আমি বিভিন্ন মহলতে কথাবিলাক চৰ্চিত হৈ আছে, আমি শুনিব পাইছোঁ। তিনিচুকীয়া যোনটো বৌদ্ধ মন্দিৰ আছে তাতো এটা বিতৰ্কৰ সৃষ্টি হৈছে। সৃষ্টিটো আচলতে প্ৰশাসনে গম পাব লাগে, কাৰণ প্ৰশাসনে তাৰ যিজন হেৰি আছে আপোনাৰ বৌদ্ধ ভিক্ষুক বুলি কয় নিজকে, তেওঁ বিভিন্ন কণ্ট্ৰভাৰ্চিয়েল হেৰিটো অলৰেডি জড়িত হৈছে। আৰু যোৱা বছৰ তেওঁ যে আমাৰ ইয়াৰ নাগৰিক নহয়, তেওঁ যে ইয়াৰ সদেশী থকাৰ কিবা প্ৰমাণপত্ৰ তেওঁ এতিয়ালৈকে দেখাব পৰা নাই, আৰু তেওঁ এৰেষ্টো হৈছিলে, ছমাহৰ কাৰণে জেলত আছিলে। এতিয়া নতুনকৈ তেওঁ ৰিলিজ পোৱাৰ পিছত কোৰ্ট ভাৰ্ডিক্ট, ফাইনেল কোনো ভাৰ্ডিক্ট অহা নাই, কিন্তু তাত তিনিচুকীয়া বৌদ্ধ মন্দিৰৰ কমিটিৰ এছামৰ কিবা বিশেষ স্বাৰ্থ থাকি জড়িত হৈ থাকিব পাৰে। তেওঁলোকে সেই ভাণ্টেজনক বা ধৰ্মপ্ৰচাৰকজনক থৈ দিছে। গতিকে এই গোটেই বিষয়টোৰ ওপৰত তিনিচুকীয়া জিলা প্ৰশাসন আৰু বিশেষকৈ আৰক্ষী প্ৰশাসন, তিনিচুকীয়া OC SP তেওঁলোকক মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ এই বিষয়টোক যাতে খুব ছিৰিয়াছলি লয়। আৰু বিদেশী মানে বিদেশী, ইয়াত মুছলিম, বুদ্ধিষ্ট, খ্ৰীষ্টান, হিন্দু বুলি কোনো কথা নাই, বিদেশী মানে বিদেশী। আৰু যে তাৰ কা বা কেবৰ যোগেদি যিমানে তাৰ ব্যাখ্যা নতুনভাৱে দাঙি ধৰা নহওক কিয়, সেইটো গ্ৰহণযোগ্য নহয়। আৰু ইণ্ডিয়াত যোনটো 2019ৰ কা আন্দোলন গোটেই ইণ্ডিয়া নহয় এইটো বিশ্বক কঁপিছিলে, যাৰ কাৰণে আইনটো পাছ হ'ল কিন্তু চৰকাৰে যোনটো কথা কৈ গাদীত আহিলে সেইটো কিন্তু কাৰ্যকৰী তেওঁলোকে যোৱা প্ৰায় 5 বছৰ হ'বলৈ গ'ল, আজি কপতি তেওঁলোকে ফ্ৰেম কৰিব পৰা নাই যে তাত ইমপ্লিমেণ্টেশ্যনটো যদি পাছ হৈছে কেলে ইমপ্লিমেণ্ট হোৱা নাই। আৰু ইণ্টাৰেষ্টিং হ'ল আমাৰ শাসকীয় গোষ্ঠী সেইটো কেৰেক্টাৰ যদি বুদ্ধিষ্ট নোহোৱাকৈ কিবা কাৰণত মুছলমান হোৱা হ'লে হয় তেতিয়া হুলস্থুল গোটেই অসমত হুলস্থুল লাগি গ'লে হয়। আৰু আমি জনা মতে অকল অসম নহয় গোটেই ভাৰতবৰ্ষৰ ভিতৰত তিনিচুকীয়া জিলাটোলৈকে চবতকৈ বেছি সংগঠন ইয়াতে আছে। আৰু কা আন্দোলন সময়ত তিনিচুকীয়াত যথেষ্ট আন্দোলনৰ দপদপনি আছিলে, দৃষ্টি আকৰ্ষণ কৰিছিলে চৰকাৰক, কিন্তু আজি প্ৰতিটা জাতীয় দল সংগঠন এই ক্ষেত্ৰত কেলে নিমাত হৈ আছে। গতিকে মই তেওঁলোকক